वेलकम बैक टू माय यूट्यूब चैनल बर्णाली बरा। आज पुनर्बार मोर यूट्यूब चैनल आपनलोक जानिछो स्वागतम। और आज भाविछो सागे मैं कले जाऊँ इमान रेडी हो मैं चाह मामा घर थंबनेल टाइटल सैटो गम पाले विशेष आज मैंने मैं इन भिडिओ बनाम भाई तीन मैंने तब गम पालों मामा घर जो सिद्धान हल कल रात और भाविल भिडिओ स्टार्टे कर दूँ और जार्णी टे देखाम इटूम अक देखा जाशेष एक देखाबलिया ना जार्णी टे देखा जाए सोचा मैं रेडी हलूँ मार रेडी हुई है तक आम दुकान जा गाड़ी जा दुकान आसो रही मिठाई और आम जार्णी तो स्टार्ट हल और इतना आम गई आसो और बहुत धुनिया क्लाउड है सीकार भिडिओ कर माहतर सेंटर पालोहि माहते क्या दुकान गई से आम गाड़ी भरते बहि आसो माहतर घर बात मानने बटे गई आसो तार पास अक लगे गोटे पथार सेजिया सो गाइज मैं पालोहि मामा घर आसो इतना और मामा घर इफाल पुखुरी आज और खुबे धुनिया बता मारी आसे अपना देखाम बोलक इफाल पुखुरी आज पुखुरी तो मैंने खुबे धुनिया रोब मैं अपना देखा इया पानी अलमान खूब धुनिया है पुखुरी तो सब और इया गोटे ग्रीन ग्रीन हो तक तरपत किलोक देखा जा सकोबूर ए रखी आस इते गच ढेर आसे जाओ इपर और इतना आम आसो गोल्डन टेम्पल आम मामा घर सैडे आसे और इफाले इतना जा मामा मैं और मामार छाली और इफाल सोमाय जा गोल्डन टेम्पल ले और इफाल सोमाय जा बौद्धदेवर मंदिर भी क्या गोल्डन टेम्पल ऊस पासी और आतर पर बहुत मानने जिलिकी आस ऊर पर देखा ना अपना और भल लगिलहत जी पार मैं अपना देखा चेस्ा कर बहुत धुनिया के सोनाली रंग मानने जिलिकी आस इतना जाक मैं देखा सोमाले पाँ ना नपाव नजान कारण लकडाउन कारण निदिव पारे खुबे धुनिया है और इतना जाक देखा जो सोमाले पाँ सो सोमाले दिले आरो खु इमाने धुनिया लगिछे आपनालोके साओ सोनाली रंगर आरो इतिया इफाले दि जाम मा आपनालोकक जिमान पारो देखो भितर दिखे एको नाय माने सोमाब नोवारि भितर तेनेके रसि दिया थाके आरो एनेका होय इफाले मन्दिर सन्दिर आसे आरो इफाले मा आपनालोकक देखाइसो रब इया इफाले दि जाम आरो इया भितर भागत अकमान एने धरना होय मैं जिमको दीसूँ रसि आने जा सोनाली रंगर बहुते धुनिया लगे आसलते देखे और मैं अपना इफाल अक देखा बारू बहुते धुनिया है आसलते गोटेक एक बारू अपना जी पार देखा काखे काखे फुली दी बहुत धुनिया लगे आसलते इनधरण दीजिए धुनिया कटि कटि और बहुत धुनिया लगे देखे और मैं अपना देखा रब और इतना सोनाली बाघ खुबे धुनिया है और इतना चाकसन कि धुनिया लगे फुलजोपा और इनधरण है इफाले
আছে কিবাকিবি, আৰু এইফালেও সোণালী বাঘ এটাই আছে ইয়া। আৰু এতিয়া মই আপোনালোকক ইটো ছাইডে দেখুৱাম, বলক আমি ইটো ছাইডলৈ যাওঁ। ইয়া পুৰা গ্ৰীণ হয় আচলতে, গছ চছ আছে সেইকাৰণে বৰ ধুনীয়া লাগে। আৰু সেইফালে এতিয়া আমি যাম, বলক মই আপোনালোকক লৈ গৈছোঁ। আৰু ইয়া এনেধৰণৰ হয়। আৰু এয়া, আৰু এইফালে এনেধৰণে আছে ইয়াৰ পিছফালে। আৰু ইয়াৰ কাষত মই আপোনালোকক অকণমান দেখুৱাওঁ, ৰ'ব। এয়া মই জুম কৰি দিছোঁ, এনেধৰণৰ আছে সকলো বস্তু। মই নাজানো বাৰু, এতিয়া বলক আমি এইফালে যাওঁ। এতিয়া আমি যাম মাহী এজনী ঘৰলৈ, আৰু তাৰপিছত কি কি কৰোঁ আপোনালোকক দেখুৱাই যাম। এয়া আৰু এতিয়া যাম আমি মাহী এজনী ঘৰলৈ, আৰু তাকে সেইকাৰণে গাড়ীত উঠিছোঁ, তাৰপিছত আমি যাম আৰু। আৰু ইয়াত পুৰা গ্ৰীণ হয়, বহুত ধুনীয়া লাগিছে। আচলতে মোবাইলৰ ব্ৰাইটনেছটো কমি আছে, ৰ'ব মই বহাই দিছোঁ। এয়া অলপমান ইয়াৰ পৰা ওলাইছে বাৰু। আৰু এতিয়া যাওঁ আমি মাহী এজনী ঘৰলৈ, তাৰপিছত জেঠাই এগৰাকী ঘৰলৈ যাম। কৈছিলোঁ মাহী এগৰাকী ঘৰলৈ আহিছোঁ, আৰু তাৰে এইবিলাক ফুল হয়, বহুত ধুনীয়া এনেও আছে। এয়া ওচৰৰ পৰা ভাল লাগে আৰু বহুত ধুনীয়া হয়, ফুল চুলবিলাক বহুত ধুনীয়া এনে আছে। এয়া কলহত উঠিছে, বৰ ধুনীয়া লাগিছে। এয়া এল'ভেৰা পুলি আৰু কিবা কিবি এনেকৈ আছে আৰু। মই ইয়াত আপোনালোকক এখন থান দেখুৱাম, ৰ'ব মই আপোনালোকক দেখুৱাইছোঁ। আৰু মই এতিয়া আহিছোঁ, ইয়াৰ ওপৰত লাইট আছে, আৰু মই আপোনালোকক সত্ৰভাগ দেখুৱাম। আৰু বদলাগুৰি সত্ৰ বুলি কয়, মই ভালদৰে নাজানো, মাহঁতক সুধি পেলাই মই আপোনালোকক কৈছোঁ। আৰু এতিয়া মই আপোনালোকক দেখুৱাইছোঁ, ৰ'ব অলপমান যিমান পাৰোঁ ভিতৰলৈ এতিয়া নোসোমাওঁ আৰু। এয়া এনেধৰণৰ হয়, এইখনত পোহৰ পৰা নাই, তথাপিতো মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ যিমান পাৰোঁ, এনেধৰণৰ হয়। আৰু ৰ'ব মই ইটো ছাইডৰ পৰা মই আপোনালোকক ভিতৰ ভাগ অকণমান দেখুৱাই দিম, মানে বাহিৰৰ পৰা। ৰ'ব মই আপোনালোকক দেখুৱাইছোঁ বাহিৰৰ পৰা, ৰ'ব মই আপোনালোকক দেখুৱাইছোঁ। আৰু এয়া ভিতৰ ভাগ এনেধৰণৰ হয়, এয়া এনেধৰণৰ হয়। আৰু এতিয়া আমি জেঠাই এগৰাকীৰ ঘৰলৈ যাম, সত্ৰভাগ আপোনালোকক যিমান পাৰোঁ দেখুৱালোঁ। আৰু এতিয়া যাম আমি জেঠাই এগৰাকী ঘৰলৈ। আৰু ইয়াতে ৰখি আছোঁ এতিয়া। গুড মৰ্ণিং গাইজ, আৰু এতিয়া আহি আছোঁ ঘৰলৈ। এতিয়া বাজিছে ৰাতিপুৱাৰ 5টা, আৰু আমি ৰাতিপুৱা আহিছোঁ। আৰু এয়া আমি এতিয়া ঘৰলৈ যাম, আৰু তাৰপিছত ঘৰত যদি মই অকণমান ব্লগ কৰোঁ আপোনালোকক দেখুৱাম। আৰু এতিয়া আমি গৈ আছোঁ আৰু। আৰু এয়া আমি পাইছোঁহি গহপুৰ। আৰু ইয়াৰ গহপুৰৰ চাহ বাগিচা। চ' গাইজ, ঘৰ আহি পাই গ'লোহি, আৰু ঘৰ আহি পাই কাপোৰ কানিও সলা নাই, এতিয়া সলাম আৰু, ভাবিলোঁ কৈ দিওঁ। আৰু এতিয়া আহি পালোহি, আৰু আৰু কিবাকিবি চাগে দেখুৱাম অকণমান অকণমান কিবাকিবি। এতিয়া আপোনালোকে মামাঘৰত উঠা কেইখনমান ফটো আছে, যিহেতু তাত ফটো চটো উঠিছোঁৱে, আপোনালোকে চাই লওকচোন ফটোখিনি অলপ।
আৰু ইয়াৰ ৰাতিপুৱা ভাইটিৰ লগত উঠিছিলোঁ আৰু তাকো দুকুৰিমান উঠাই দিছিলোঁ। ফটোখিনি চালে কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব কমেণ্টত। আৰু এতিয়া মই মুখ চুখ ধুম, তাৰপিছত গা পা ধুম, তাৰপিছত যদি মই ইটো সিটো কিবা কৰোঁ তেতিয়া মই আপোনালোকক দেখুৱাব পাম, নহ'লে ব্লগটো ইয়াতে এণ্ড কৰি দিম। চ' এতিয়া মই মুখ চুখ ধুমগৈ, মানে বাহিৰৰ পৰা আহিছোঁ যিহেতু মুখ চুখ ধুমগৈ এতিয়া। তাৰপিছত মই অকণমান দেৰিকৈ আপোনালোকক লগ পাই আছোঁ। আৰু এতিয়া দি আছে বৰষুণ দি আছে, আৰু বৰষুণটো এতিয়া কমিলে বাৰু, কিন্তু প্ৰথমতে বৰ মানে বৰষুণ ঢেৰ আহিছিলে। এয়া আমাৰ ফুলবোৰ আপোনালোকক আগতে দেখুৱাইছোঁ মই যিহেতু। ফোকাছ হোৱা নাই এতিয়া হৈছে। চ' গাইজ, এতিয়া মই এতিয়া ভাবিছোঁ মই মানে মেগী খাম বুলি ভাবিছোঁ, আৰু ৰাতিপুৱা মই প্ৰায়ভাগ বেছিকৈ মেগীয়ে খোৱা হয়। এতিয়া মই মেগী খাব মেগী দুপেকে মানে মেগী নহয় আচলতে ইপি খাম, এতিয়া ইপিহে আছে মেগী নাই, চ' এতিয়া মই ইপি খাম। আৰু এয়া মোৰ মেগী ৰেডি হৈ গ'ল, আৰু এইখিনি মেগী এতিয়া খাম মই। আৰু আপোনালোকে মোৰ 24 hours মেগী চেলেঞ্জৰ ভিডিঅ'টো চাইছিলে নে? যদি নাই চোৱা আপোনালোকে চাই ল'ব, যোন মই দিনে ৰাতি অকল মেগীয়ে খাইছিলোঁ। আৰু আপোনালোকে যদি নাই চোৱা চাই ল'ব, ডেছক্ৰিপশ্যন বক্সতে লিংক আছে যিসকলে নাই চোৱা। আৰু এতিয়া মই মেগীখিনি খাই লওঁ, তাৰপিছত আপোনালোকক লগ পাই আছোঁ। সেইটোৱে আছিলে ভিডিঅ', আশা কৰোঁ ভিডিঅ'টো ভাল পাব। আৰু যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ একদম নাপাহৰিব, আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। আৰু আপোনালোকক মই গল্ডেন টেম্পল আৰু আপোনালোকক যিহেতু মই বদলাশক্তও দেখুৱালোঁ, সেইকাৰণে মানে ভাল লাগিছে আপোনালোকক মই দেখুৱাবলৈ পাইছোঁ। আৰু আপোনালোকে ক'ব যে গল্ডেন টেম্পল আপোনালোকে আগতেও গৈ চাইছেনে, মানে মোৰ ব্লগত ফাৰ্ষ্ট চাইছে, আপোনালোকে কমেণ্ট ছেকশ্যনত একদম নাপাহৰিব জনাবলৈ জনাব। আৰু যদি গৈছে তেতিয়াও জনাব। আৰু সেইটোৱে আছিলে ভিডিঅ', মই আপোনালোকক ইটো সিটো দেখুৱালোঁ, সেয়াই আৰু। এতিয়া এডিট কৰিম, তাৰপিছত বিশেষ একো নাই কৰিবলগীয়া। আৰু সেইটোৱে, মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি নাই তেন্তে ছাবস্ক্ৰাইব কৰি দিব, আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। বাই বাই, নেক্সট ব্লগত লগ পাইছোঁ।